ভাল কথা কৈছে। মই যোৱাকালি পাইছোঁ তেওঁ ধুবুৰীটো লগ লাগিব বোলে, অকল মৰিয়নী কৈছে নেকি, তেওঁ কৈছে যে ধুবুৰী নেতা তেওঁহে বোলে। এতিয়া অসমত এটা তোষমদৰ ৰাজনীতি চলি আছে, লগতে আৰু এটা ৰাজনীতি চলি আছে বিজেপিৰ বিৰুদ্ধে, যিমান পাৰে চাগে বাগে লগ লাগিছে, তথাপিও বিজেপি যি মহাশক্তিধৰ বিজেপি কেতিয়াও পৰাভূত কৰিব নোৱাৰে। কংগ্ৰেছ এ আই ডি এফ যি অশুভ মিত্ৰ আছিলে তাৰ লগত অখিল গগৈ ডাঙৰীও খোজ দিছে, আৰু সেইজনা অখিল গগৈ বোধহয় এসময়ত কৈছিলে নেকি তেওঁ এ আই ডি এফৰ লগত নাথাকে বুলি। এতিয়া দেখি যে ক্ষমতাৰ ৰাগীত কেতিয়া কি কৰে হিচাপ নাই, কিন্তু তথাপি ক্ষমতা তেওঁলোকে ঢুকি নাপায়। এটা এনেকুৱা এক বাতাবৰণ গৈছে যে ভাৰতীয় জনতা পাৰ্টিৰ যি উত্থান, ভাৰতীয় জনতা পাৰ্টি যিদৰে কাম কৰি আছে আমাৰ চৰকাৰখনে মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত, তেওঁলোক শংকিত হৈ গৈছে যে তেওঁলোকৰ হাতত ইছ্যু নাই, সেইকাৰণে চব লগ লাগিছে। অখিলাজী বাধ্য এ ডি এফৰ লগত লগ লাগিবলৈ, কংগ্ৰেছৰ লগত তেওঁ বাধ্য হৈ গৈছে লগ লাগিবলৈ। তেওঁলোকৰ যিটো শক্তি নাই, শক্তিহীন হৈছে, যিটো শক্তিহীন হৈছে তেওঁলোক সেইবিলাক আজি লগ লাগিবলৈ বাধ্য হৈছে। ভাল কথা কৈছে, মই যোৱাকালি পাইছোঁ তেওঁ ধুবুৰীটো লগ লাগিব বোলে, অকল মৰিয়নী কৈছে নেকি, তেওঁ কৈছে যে ধুবুৰী নেতা তেওঁহে বোলে। এতিয়া অসমত এটা তোষমদৰ ৰাজনীতি চলি আছে, লগতে আৰু এটা ৰাজনীতি চলি আছে বিজেপিৰ বিৰুদ্ধে, যিমান পাৰে চাগে বাগে লগ লাগিছে, তথাপিও বিজেপি যি মহাশক্তিধৰ বিজেপি কেতিয়াও পৰাভূত কৰিব নোৱাৰে। কংগ্ৰেছ এ আই ডি এফ যি অশুভ মিত্ৰ আছিলে তাৰ লগত অখিল গগৈ ডাঙৰীও খোজ দিছে, আৰু সেইজনা অখিল গগৈ বোধহয় এসময়ত কৈছিলে নেকি তেওঁ এ ডি এফৰ লগত নাথাকে বুলি। এতিয়া দেখি যে ক্ষমতাৰ ৰাগীত কেতিয়া কি কৰে হিচাপ নাই, কিন্তু তথাপি ক্ষমতা তেওঁলোকে ঢুকি নাপায়। এটা এনেকুৱা এক বাতাবৰণ গৈছে যে ভাৰতীয় জনতা পাৰ্টিৰ যি উত্থান, ভাৰতীয় জনতা পাৰ্টি যিদৰে কাম কৰি আছে আমাৰ চৰকাৰখনে মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত, তেওঁলোক শংকিত হৈ গৈছে যে তেওঁলোকৰ হাতত ইছ্যু নাই, সেইকাৰণে চব লগ লাগিছে। অখিলাজী বাধ্য এ ডি এফৰ লগত লগ লাগিবলৈ, কংগ্ৰেছৰ লগত তেওঁ বাধ্য হৈ গৈছে লগ লাগিবলৈ। তেওঁলোকৰ যিটো শক্তি নাই, শক্তিহীন হৈছে, যিটো শক্তিহীন হৈছে তেওঁলোক সেইবিলাক আজি লগ লাগিবলৈ বাধ্য হৈছে। ভাল কথা কৈছে, মই যোৱাকালি পাইছোঁ তেওঁ ধুবুৰীটো লগ লাগিব বোলে, অকল মৰিয়নী কৈছে নেকি, তেওঁ কৈছে যে ধুবুৰী নেতা তেওঁহে বোলে। এতিয়া অসমত এটা তোষমদৰ ৰাজনীতি চলি আছে, লগতে আৰু এটা ৰাজনীতি চলি আছে বিজেপিৰ বিৰুদ্ধে, যিমান পাৰে চাগে বাগে লগ লাগিছে, তথাপিও বিজেপি যি মহাশক্তিধৰ বিজেপি কেতিয়াও পৰাভূত কৰিব নোৱাৰে। কংগ্ৰেছ এ আই ডি এফ যি অশুভ মিত্ৰ আছিলে তাৰ লগত অখিল গগৈ ডাঙৰীও খোজ দিছে, আৰু সেইজনা অখিল গগৈ বোধহয় এসময়ত কৈছিলে নেকি তেওঁ এ ডি এফৰ লগত নাথাকে বুলি। এতিয়া দেখি যে ক্ষমতাৰ ৰাগীত কেতিয়া কি কৰে হিচাপ নাই, কিন্তু তথাপি ক্ষমতা তেওঁলোকে ঢুকি নাপায়। এটা এনেকুৱা এক বাতাবৰণ গৈছে যে ভাৰতীয় জনতা পাৰ্টিৰ যি উত্থান, ভাৰতীয় জনতা পাৰ্টি যিদৰে কাম কৰি আছে আমাৰ চৰকাৰখনে মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত, তেওঁলোক শংকিত হৈ গৈছে যে তেওঁলোকৰ হাতত ইছ্যু নাই, সেইকাৰণে চব লগ লাগিছে। অখিলাজী বাধ্য এ ডি এফৰ লগত লগ লাগিবলৈ, কংগ্ৰেছৰ লগত তেওঁ বাধ্য হৈ গৈছে লগ লাগিবলৈ। তেওঁলোকৰ যিটো শক্তি নাই, শক্তিহীন হৈছে, যিটো শক্তিহীন হৈছে তেওঁলোক সেইবিলাক আজি লগ লাগিবলৈ বাধ্য হৈছে।